নমস্কাৰ। বাতৰি কাকতত সম্পাদকীয়বোৰ কোনে লিখে? এই সম্পৰ্কত সামাজিক মাধ্যমত কিছু চৰ্চা হৈ আছে। আমি সংবাদ মাধ্যমত প্ৰায় 10 বছৰ কাম কৰিছিলোঁ। সেই অভিজ্ঞতাৰ ফালৰ পৰা আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। গতিকে আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। আমি সৰুতে আটাইতকৈ গুৰুত্ব দিয়া বাতৰি কাকতৰ পৃষ্ঠাটো আছিল সাহিত্যৰ পৃষ্ঠাটো। কোনে গল্প লিখিছে, কোনে কবিতা লিখিছে, সেইবোৰ প্ৰথমতে চাই লওঁ, তাৰ পাছতে বাতৰি বা অন্যান্য শিতানবোৰত চকু ফুৰাওঁ। কিন্তু তাৰ মাজতে নিৰ্দিষ্ট এটা পৃষ্ঠাত আমাৰ চকু ৰৈ গৈছিল বিশেষ এটা কাৰণত। সেইটো হৈছে সম্পাদকীয় পৃষ্ঠাটো। কাৰণ এই সম্পাদকীয় পৃষ্ঠাটোত যিটো লেখা থাকে সম্পাদকীয় শিতানত, সেই লেখাটোত আমি বিশেষভাৱে গুৰুত্ব দিছিলোঁ এইটো কাৰণত যে কাকতখনৰ যিগৰাকী সম্পাদক, নমস্য সম্পাদকগৰাকীৰ নিজ চিন্তা চৰ্চাৰ এটা ফচল। আৰু কাকত এখন যিহেতু যথেষ্ট গুণী জ্ঞানী ব্যক্তি এগৰাকীয়ে সম্পাদনা কৰে, গতিকে তেখেতে লিখা সেই লেখাটো সম্পাদকীয় হিচাপে আমি যথেষ্ট গুৰুত্ব সহকাৰে লৈছিলোঁ। আৰু বিশেষকৈ মই বহু কাকতৰ সেই সম্পাদকীয়টো কাট কৰি বহি এটাত আঠা লগাই সংৰক্ষণ কৰিছিলোঁ। সেইবোৰ চাগে এতিয়াও আছে ক'ৰবাত। তাৰ উপৰি কিছুমান কাকত আমি বাইণ্ডিং কৰিছিলোঁ, বিশেষকৈ সাপ্তাহিক কাকত কিছুমান আৰু দৈনিক কাকত কিছুমান জাপি জাপি সংৰক্ষণ কৰিছিলোঁ। আজি 10-15 বছৰ আগৰ কিছুমান দৈনিক কাকত মোৰ সংগ্ৰহত এতিয়াও আছে। সেই কাকতবোৰত মোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিবোৰ বিষয় থাকে বুলি ভাবোঁ, সেই বিষয়টোৱে স্থান পাইছিল সম্পাদকীয় পৃষ্ঠাত। এয়া মোৰ ধাৰণা আছিল। আৰু সেই সম্পাদকীয় পৃষ্ঠাৰ যিটো লেখা সম্পাদকীয় হিচাপে, সেইটোত মোৰ গুৰুত্ব আছিল এইটো কাৰণতে ইতিমধ্যে কৈছোঁ যে বিখ্যাত ব্যক্তি এগৰাকীয়ে লিখে, অৰ্থাৎ সম্পাদকীয়টো সম্পাদকে লিখে। পুনৰ পুনৰ ক'বলৈ গ'লে এনেকুৱা এটা ধাৰণা আছিল। কিন্তু যেতিয়া মই এসময়ত সংবাদ মাধ্যমত কাম কৰিলোঁ, তেতিয়া ভিতৰৰ সম্পূৰ্ণ কথা দেখা পালোঁ। আচলতে সম্পাদকীয়টো সম্পাদকেই, অকল সম্পাদকেই নিলিখে, এটা গ্ৰুপ এটা থাকে, এটা পেনেল থাকে, তেওঁলোকে পাল পাতি পাতি এই সম্পাদকীয়টো লিখে। এই কথাটো বহুতেই হয়তো বাহিৰৰ মানুহে নাজানে, বহুতেই সম্পাদকীয়টো সম্পাদকেই লিখা বুলি ভাবে। কিন্তু এই সম্পাদকীয়টো নিৰ্দিষ্ট পেনেলটোৰ কিছুমান মানুহক দায়িত্ব দিয়া হয় যে সোমবাৰে অমুকে লিখিব, মঙলবাৰে অমুক বৰাই লিখিব, বুধবাৰে অমুক শৰ্মাই লিখিব, বৃহস্পতিবাৰে অমুক মহন্তই লিখিব, এনেকুৱাকৈ নিৰ্দিষ্টকৈ ধৰি দিয়া থাকে। আৰু সেই হিচাপত তেওঁলোকে সম্পাদকীয়টো লিখে। আৰু কেতিয়াবা এনেকুৱা হয়, এই সম্পাদকীয় লিখা মানুহ কিছুমান সংবাদ প্ৰতিষ্ঠানটোৰ বাহিৰৰো হ'ব পাৰে আৰু কেতিয়াবা ভিতৰৰ পৰাই লিখে। বিশেষকৈ ছিনিয়ৰ ছাব এডিটৰ কিছুমানেও এই লেখাটো লিখে। তাৰ মাজতে সম্পাদকেও লিখে, নিলিখা নহয়। কিন্তু দৈনিক কাকত এখনৰ সম্পাদক এগৰাকীয়ে প্ৰতিদিনেই একোটা সম্পাদকীয় লিখাটো বৰ এটা সহজ কাৰবাৰ নহয়। এই কাৰণতে সম্পাদকীয়টো বাহিৰৰ মানুহৰ হতুৱাইও লিখে আৰু সংবাদ প্ৰতিষ্ঠানটোৰ ভিতৰৰ অন্যান্য কৰ্মচাৰীয়েও, বিশেষকৈ ছিনিয়ৰ ছাব এডিটৰে এই সম্পাদকীয়টো লিখে। লগতে আমি সকলো বহুতেই এটা কথা ভাবোঁ, এখন কাকতৰ সকলোবোৰ কাম সম্পাদকেই কৰে। আমাৰ এনেকুৱা এটা ধাৰণা এটা আছিল। বিশেষকৈ ধৰক কবিতাৰ পৃষ্ঠাটো যদি কিবা এটা ভুল হয়, তাত নকল কবিতা এটা ওলায়, আমি সম্পাদককে ধৰি লওঁ যে অমুকে সম্পাদনা কৰা কাকতখনত এনেকুৱা ভুল ওলাইছে বা তেখেতে গুৰুত্ব নিদিয়ে নেকি। কিছুমানে সম্পাদকগৰাকীক গালি পাৰে। যদি গল্প এটা চুৰি গল্প ওলায়, সম্পাদকক গালি পাৰে। যদি নিউজ এটা ভুল নিউজ ওলায়, সম্পাদককে গালি পাৰে। আচলতে কথাবোৰ তেনেকুৱা নহয়। নিৰ্দিষ্ট একোটা পেজ চাবৰ কাৰণে একোজন মানুহ নিয়োগ কৰা হয়। ধৰক কবিতা বা সাহিত্যৰ পৃষ্ঠাটো চাবৰ কাৰণে এজন ছাব এডিটৰ বা নিৰ্দিষ্ট বিভাগীয় সম্পাদক এগৰাকীক দায়িত্ব দিয়া হয়।
তেওঁৰহে দায়িত্ব সেইটো, সেইটোত কি ওলায়। তেওঁ এটা কবিতা দিলে, সেইটো চুৰি নে নকল নে কি সেইটো সেই বিভাগীয় সম্পাদকগৰাকীয়েহে জানিব লাগে। তাৰ দোষটো সম্পাদকৰ নহয়। ঠিক তেনেকৈ বাতৰি এটা ভুল ওলালে সেই ভুল বাতৰিটো পোনে পোনে সম্পাদকৰে ভুল বুলি বহুতে ধৰি লয়। আচলতে তাৰ এক্সিকিউটিভ এডিটৰ থাকে বা অন্যান্য কিছুমান উচ্চ খাপৰ বিষয়বাব থকা সংবাদকৰ্মী থাকে, তেওঁলোকে সেই নিউজবোৰ চায়। কিন্তু বিশেষ কিছুমান নিউজ সম্পাদকৰ লগত আলোচনা কৰি বা মালিকৰ লগত আলোচনা কৰিও চপোৱা হয়। এই কথাবোৰ আমি বহুতে বাহিৰৰ পৰা ভালকৈ নাজানো আৰু সম্পাদকগৰাকীকে দায়ী কৰোঁ। সি যি কি নহওক, সম্পাদকীয় পৃষ্ঠাটোত যিটো সম্পাদকীয় লিখা হয় এই সম্পাদকীয়টো বিভিন্নজনে লিখে, অকল সম্পাদকেই নহয়। সেইফালৰ পৰা চাবলৈ গ'লে এইটো সম্পাদকীয় শিতানত ৰাখিবই নালাগে, বেলেগ এটা নাম দিব লাগে। সম্পাদকীয় মানে সম্পাদকে যিটো লিখে কিন্তু তাত বেলেগেও লিখে, গতিকে সেইটো কেনেকৈ সম্পাদকীয় হ'ব। সেইকাৰণে বহুতেই এই শিতানটোৰ নাম দিয়ে সম্পাদনা পক্ষৰ পৰা। তেতিয়া কি হয়, সম্পাদনা পক্ষটোত বহুকেইজন মানুহ থাকে, তাৰ পৰা যিকোনো এজনে লিখি যায়। কিন্তু পোনপটীয়াকৈ সম্পাদকীয় এই শিৰোনাম দিয়াটো আচলতে উচিত নহয়, কাৰণ সেইটো অকল সম্পাদকে নিলিখে, বিভিন্নজনে লিখে। আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ লগ পাম। ধন্যবাদ।